এভরিওয়ান, ওয়েলকাম অ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। নমস্কার সকলকে, মই রিম্পি কলিতা, আপনার সকলকে মোর চ্যানেলের আন এটি নতুন ভিডিওলৈ আন্তরিক স্বাগতম জানাইছো। আপনালোক সকলকে মোর ফালৰপৰা হ্যাপি নিউ ইয়ার, স্টে ব্লেসড আর সকলে ভালে ভালে থাকক, আর এই বছরটো যেন আপনালোক সকলোরে ভালে ভালে যাওক আর আশীর্বাদ কৰিব। মোৰো বছরটো ভালে ভালে যাওক আপনার আশীর্বাদত। সো গাইজ, আজি এটা নতুন ডে আমার লাইফত সকলোরে বাবে। তো আজি ফার্স্ট জেন, তো সেইভাবে আমি এতিয়া গৈ আছো অলপ ফুৰিবলে। এওঁ আৰু মই গোশালার পিনে গৈ আছো, মানে তাতে গরুক কিবা খুৱাম বুলি ভাবিছো। আমি দুয়ো মানে বার্থডে যোৱাৰ কথা আছিল এওঁৰ, কিন্তু যোৱা নহল। সেইভাবে ভাবিছো যেহেতু আজি নিউ ইয়ার, সেইভাবে আমি বছৰৰ প্ৰথমটো দিনত আমি গৈ আছো এতিয়া গোশালাত এটা ভাল কাম কৰিবলে আজিৰ দিনটোত। তো এতিয়া গৈ আছো, আপোনালোকে চাই থাকক ভিডিওটো শেষলৈকে। আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পাব। সো গাইজ, যোৱাৰ আগতে আমাৰ এয়া সেৱা লোৱা পৰ্বটো ষ্টাৰ্ট হ'ল। ইফালে মায়ে পাপাক আজি বছৰৰ প্ৰথমটো দিন বুলি সেৱা লৈ আছে, আৰু এয়া ইফালে টিকলিক দেখিছেনে, তাই অকলে অকলে বিচনাখনতে আছে। ইফালে দাদা বৌ সেৱা ল'লে মা পাপাৰ পৰা, আৰু তাৰপিছত মায়ে দিলে চুমা দাদাক আৰু লগতে বৌক। এইফালে টিকলিক চাওকচোন, তাইকো বৌয়ে সেৱা কৰা শিকাই আছে, আৰু সেৱা কৰোঁতে মায়ে পইচা ওলাইছে তাক দিবলৈ। তাৰপিছত আমি আহিলোঁ সেৱা ল'বলৈ। পাপা আৰু মাৰ আৰু পাপা আৰু মা ইমান ধুনীয়াকৈ আমাক আশীৰ্বাদ দিছে। পাপায়ে কৈছে যে এইটো বছৰ আমাৰ বহুত ভালে যাওক দুয়োৰে, আৰু মা আৰু পাপা দুয়োৱে মোক দিলে চুমা ইমান মৰমত, আৰু এনেও মোক বহুত বেছি মৰম কৰে পাপা আৰু মায়ে। তাৰপিছত মায়ে মোক আৰু এওঁক, আমাক দুয়োকে দিলে নিউ ইয়াৰ গিফ্ট, মানে পইচা। আৰু মোৰ ৰিয়েকশ্যনটো চাব গাইজ, শুনা পালেনে গাইজ মই কি ক'লোঁ? মই কৈছোঁ অঁ অঁ লাগিব লাগিব মোক, আকৌ এওঁক দিয়াটো ময়ে লৈ ল'লোঁ। আৰু এতিয়া আমি দাদা বৌৰ সেৱা ল'লোঁ দুয়ো, কাৰণ ডাঙৰৰ আশীৰ্বাদ খুব প্ৰয়োজন। আৰু যিহেতু আমাৰ এইবাৰ ফাৰ্ষ্ট মানে নিউ ইয়াৰ একেলগে পাইছোঁ আমি দুয়ো, তো ডাঙৰৰ আশীৰ্বাদ লৈ আমি বিচাৰোঁ এই বছৰটো আমি এনেকৈ ভালদৰে বহুত সুখ শান্তিৰে আগুৱাই যাওঁ ধুনীয়াকৈ দুয়ো। আকৌ দাদায়ো আমাক দিলে নিউ ইয়াৰ গিফ্ট। গাইজ, আমি এতিয়া অলপ সোমালোঁ দোকানত, মানে ৰুটি ল'লোঁ এখন হোটেলৰ পৰা, ওচৰতে এখন হোটেল আছে ইয়াতে, তাৰ পৰা ৰুটি ল'লোঁ আজি ৰাতিপুৱাই। দাদাই অৰ্ডাৰ দি গৈছিলে ৰুটি, তো তাকে ল'লোঁ। আৰু এতিয়া সোমাইছোঁ এই দোকানখনত, ইয়াতে এওঁ সোমাইছে গুড় ল'বলৈ, তো আমি এতিয়া গুড় লৈ আছোঁ, ৰুটি আৰু গুড়। তো তাকে আৰু এতিয়া যাম আৰু। পালোঁ আহি গোশালা, আৰু আমি আহিছোঁ মালিগাঁৱৰ গোশালাত। তো ইয়াতে আহি দেখিলোঁ ইমান গৰু, মানে বহুত গৰু আছে ইয়াত, মই কেতিয়াও অহা নাছিলোঁ বাৰু ইয়াতে। তো আজি ফাৰ্ষ্ট হয় মোৰ, এনে মই বাহিৰত আহোঁ বাট ইয়াতে মই কেতিয়াও সোমোৱা নাই। এওঁ বাৰু আহি থাকে, ক'ব গ'লে আহে এনেকৈ বাৰ্থডেত হওক বা ক'ৰবাত হওক, মানে ভাল ভাল মানে এনেকুৱা যাত্ৰাৰ টাইমত। তো আজি মই আহিলোঁ, আজি নতুন বছৰ বুলি, বছৰৰ প্ৰথমটো দিন বুলি এওঁ মোক লৈ আহিলে ইয়াত। আৰু সঁচা ইয়াত আহি মোৰ খুব ভাল লাগিছে, মানে মই কেতিয়াও আহি পোৱা নাই। আৰু ইমান গৰু আছে, মানে গৰু মাতা বহুত আছে, আপোনালোককো দেখুৱা, আপোনালোকে চাওকচোন ভিতৰখন। গাইজ, এওঁ ৰেডি কৰি আছে এতিয়া ৰুটি আৰু লগতে গুড়, মানে খোৱাবলৈ। আগৰ গৰুজনী বাৰু ওলাই গ'ল জলদি খাবলৈ, মানে বগা যে আছিলে কালাৰটো,
তাই মানে তাইর নাম বগী আর এইজনীক এও ইমানবার মাতিলে কিন্তু কিয় না জানো ওলাই নাহে কিবাকে লাস্ট বহুত মাতার পিছত ওলাই আহিছে খাবলে। সো গাইজ মই দেখি সঁচাই আচৰিত পাইছোঁ একদম, ইমান গৰু মই কেতিয়াও নাই দেখা, কেতিয়াও অহা নাছিলোঁ ইয়াতে, আজিয়ে প্ৰথম। আৰু চাওকচোন ইমান গৰু, সিরিয়াসলি কব গেলে গাইজ মোৰ অলপ ভয় লাগিছিল ইহঁতক খুৱাওঁতে। আৰু এক তাৰিখ বুলি আজি অকল আমিয়ে নহয় আৰু বহুতো মানুহ আহিছিলে ইহঁতক খুৱাবলৈ। এয়া দেখিছেনে, এয়া আণ্টিজনীক বস্তু লৈ আহিছে আৰু এয়া ইহঁতক খুৱাই আছে। এনেকৈ বহুত মানুহ আহিছিলে আজি। আৰু ইয়াতে পাৰ চৰাইও ঢেৰ আছিলে, দেখিছেনে কিমান পাৰ চৰাই। তো গাইজ এতিয়া আৰু খোৱা হোৱা নাই আমাৰ, এয়া আকৌ এইফালে আহিছোঁ এতিয়া মানে পিছৰ পিনে, পিছপিনেও বহুতখিনি গৰু আছে, তো তাতে এয়া খোৱাব আহিছে। রেডি করে আছে আর হি একদম হি গম পাই গৈছে যে এও খাব বলি কেনেকে উছৰ লৈকে আহি গৈছে। সব সব হাতখন সব বিরাট খান্তি লাগিছে ইয়াতে আহি, একদম পিস খসাই বা বহুত ভাল লাগিছে আহি কিনে ইয়াতে। এতিয়া একদম যাব ইচ্ছা করা নাই ইয়ারে পৰা, মন গৈ আছে ইয়াতে অলপ দেরি থাকো, ইহঁতৰ লগতে থাকিবলৈ অলপ মন গৈছে। গোশালাতে আছে এটা হনুমান মন্দির, তো তাতে আমি এটা সেবা ললো আজি এক তারিখ বলে, যেহেতু কতো মন্দির যাওয়া নহল তেনেকে, তো ভাবিছিল গোশালাতে হওয়ার। আর আজি আমার এক তারিখ তো আমি এনেকে সেলিব্রেট করলো, আপনাদেরকেও দেখালো, ভাল ভাল কাম করে যাবলে চেষ্টা করছো আমি দুয়ো, আর এর লগত এবার ময়ও আহিলো ইয়াতে। তো সেয়াই আর আপনাদেরও গোশালা আহক, ভাল লাগে গোশালা খুব আহি, বিরাট বিরাট পবিত্র জায়গা, ইহঁতক খুবই ভাল লাগে। আৰু গোশালাৰ পৰা আহি আমি ডাইৰেক্ট সোমালোঁ আকৌ মোৰ ঘৰলৈ, তাতে মায়ে বনাই থৈ দিছে ইমান ধুনীয়াকৈ খানা, আজি মাছৰ মাথা, মাছেদি বিলাহীৰ আঞ্জা, আলু দি কিনে, লগতে আছিলে কণীও, আৰু আমি এতিয়া খাই আছোঁ এওঁ আৰু মই। আমি অলপ পিছত যাম আৰু খাই কিনে, আৰু ইমান সোৱাদ পাইছোঁ আজি খানাখিনি, মায়ে সঁচাই বহুত টেষ্টি বনাইছে, মই একদম ফাৰ্ষ্ট খাই মই একদম বহুত ভাল লাগি গৈছে মনটো। আৰু বহুত ভোক লাগি আছিলে আমাৰ, কাৰণ আমি আজি ৰাতিপুৱা একো খাই যোৱা নাছিলোঁ। পাপা ভাত খাইছা? টেষ্টি লাগিছে নে নাই? একদম বঢ়িয়া, মাক থেংক ইউ এটা দি দিয়া, ইমান টেষ্টি খানা বনাইছে আজি, বঢ়িয়াকৈ বনাইছা, থেংক ইউ ভেৰি মাছ। আপুনি খাই আছে, কেনে পাইছে? বহুত ধুনীয়া বনাইছে, বিলাহী আঞ্জাখন কেনেকুৱা লাগিছে? 1 আৱাৰ ভিতৰত টেষ্টি খানা, ইম্পছিবল, অনলি 1 আৱাৰ। এওঁ কৈ আছে 1 আৱাৰৰ ভিতৰত ইমান কেইখন মানে বনাইছা টেষ্টি খানা পুৰা। ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি ক'বলৈ নাপাহৰিব গাইজ, বাই বাই।